ট্ৰাফিকুলৰ হত্যাৰ চিচিটিভি ফুটেজ উদ্ধাৰ। চিচিটিভিত পোৱা যাব হত্যাকাৰীৰ ভিডিঅ'। শীঘ্ৰে কৰায়ত্ত কৰা হ'ব লাফিকুলৰ হত্যাকাৰীক, দাবী আৰক্ষী সঞ্চালক প্ৰধানৰ। লাফিকুল হত্যাৰ তদন্ত পূৰ্ণগতিত আগবাঢ়িছে, এই দাবী আৰক্ষী সঞ্চালক প্ৰধান মুকেশ চাহাৰ। আৰক্ষী সঞ্চালক প্ৰধানে দাবী কৰে যে শীঘ্ৰে হত্যাকাৰী গ্ৰেপ্তাৰ কৰিব পৰা যাব। আপোনালোক জানে যে একফালে আমি চি বি আইক চৰকাৰে লিখিছে কেছৰ কাৰণে, আৰু আনফালে আমি এছ আই টি বনাই এইটো ইনভেষ্টিগেশ্যনটো কৰি আছোঁ। এছ আই টি ইজ হেডেড বাই এ ভেৰি এক্সপিৰিয়েঞ্চ এণ্ড ছিনিয়ৰ অফিচাৰ। আৰু কালিয়ে মই এছ আই টিৰ লগত ডিছকাছ কৰিছোঁ কেছটো। কেছ ইজ মুভিং অন দ্য ৰাইট লাইন। কিছুমান মানে আই উইটনেছ পোৱা হৈছে, আপোনালোক জানে কিছুমান চাৰ্চ কৰা হৈছে, চাৰ্চ কৰি কিছুমান বন্দুক গুলিও প্ৰাপ্ত কৰা হৈছে। লগতে খুব গুড কোৱালিটি আপোনাৰ নহ'লেও চি চি টিভি ফুটেজ যেতিয়া পোৱা হৈছে, আগতে কোৱা হৈছিলে যে চি চি টিভিটো বন্ধ আছিলে তাত, কিন্তু বেলেগ জেগাৰ পৰা ছাষ্টেইন ইনভেষ্টিগেশ্যন কৰি চি চি টিভি ফুটেজ পোৱা হৈছে। আপোনাৰ টেকনিকেল ইনভেষ্টিগেশ্যন চলি আছে, আৰু লগতে মানে কেছ চিনটো ৰিক্ৰিয়েট কৰাটো আমাৰ প্ৰয়াসটো চলি আছে। আৰু দ্য ইনভেষ্টিগেশ্যন ইজ গোয়িং অন দি ৰাইট লাইন। আপোনাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ক্লুজ হেভ বিন আনআৰ্থ ডিউৰিং দ্য ইনভেষ্টিগেশ্যন, বাট এট দিছ ষ্টেজ অফ দ্য ইনভেষ্টিগেশ্যন আই উইল নট লাইক টু ৰিভিল এনিথিং বিয়ণ্ড দেট। লাফিকুলৰ হত্যাকাৰীৰ স্কেচ প্ৰস্তুত, স্কেচ ভিত্তিত অনুসন্ধান আৰম্ভ। স্কেচো কৰা হৈছে, চব মিলাই এতিয়া চোৱা হৈছে, চব মানে আপোনাৰ এটা ছুপাৰ ইম্পজিশ্যন কৰা হৈছে যে এটা ফাইনেল আমি তাত আহোঁ। কিছুমানে স্কেচো বনোৱা হৈছে, কিছুমান আই উইটনেছো পোৱা হৈছে যে বেয়ান দিছে, এইটো ফাইনেল কৰি কৰা হ'ব এট দ্য ৰাইট টাইম। কিন্তু এজন আৰ্টিষ্টে স্কেচ দিছে, এফালে কিছুমান মানে আপোনাৰ আই উইটনেছো পোৱা হৈছে যে কিছুমান কথা কৈছে, প্লাছ আমাৰ যেনেকৈ কিছুমান টেকনিকেল ইনভেষ্টিগেশ্যন আছে, সেই সময় আৰু কোন গাড়ী চাড়ী তাত আছিলে, এইবোৰ আছিলে, এইবোৰ ইনভেষ্টিগেশ্যন কৰা হৈছে। তো এতিয়া আমি স্কেচ, চি চি টিভি ফুটেজ এনালিচিছ, আই উইটনেছ একাউণ্ট, এইবোৰ মিলাই আমি ফাইনেল ডিচিজনটো ল'ম যে মানে হোৱাট ইজ দেয়াৰ, প্লাছ টেকনিকেল ইনভেষ্টিগেশ্যন। এতিয়া হাতিয়াৰ কিছুমান চাৰ্চ কৰা হৈছে, চিজ কৰা হৈছে, সেই হাতিয়াৰটো ইউজ হৈছে নাই, কেছত ইউজ হোৱা নাই, এইবোৰ বস্তুটো মানে ইনভেষ্টিগেশ্যন চলি আছে। উল্লেখযোগ্য যে লাফিকুলৰ হত্যাৰ দিনা গৰুৰ চোৰাং ব্যৱসায় সংক্ৰান্তত আছাম টক্সৰ এডিটৰ ইন চিফ অতনু ভূঞাক মোবাইল যোগে জনাইছিল। আৰক্ষীক সহায় কৰাৰ উদ্দেশ্যৰে অতনু ভূঞাই তেওঁৰ আইফোনটো আৰক্ষীক জমা দিছিল। স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে এই আইফোনটো উভতাই দিয়াৰ প্ৰতিশ্ৰুতিও দিছিল, যদিও প্ৰায় দহ দিনৰ পাছতো এছ আই টিয়ে উভতাই দিয়া নাই আইফোনটো। ব্যুৰ' ৰিপৰ্ট, আছাম টক্ছ।